নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাবে আজি মই থলুৱা পৰম্পৰা এটা পিঠাৰ ৰেচিপি লৈ আহিছোঁ। বলকচোন, পিঠাৰ ৰেচিপিটো আপোনালোকে চাই ল'ব মই কেনেকৈ বনাইছোঁ, আৰু ভাল লাগিলে আপোনালোকে বনাই খাব। এয়া লৈছোঁ মই পিঠাগুড়ি, চেনি, নিমখ আৰু লগত লৈছোঁ গাখীৰ। এতিয়া মই পিঠাগুড়িখিনি, চেনিখিনি দি দিম আৰু সোৱাদ অনুযায়ী নিমখখিনিও দি দিছোঁ। এইখিনি এতিয়া সানি ল'ম। ইয়াত দিম এতিয়া পানী দি এইখিনি সানি ল'ম। অকণমান অকণমানকৈ দিব, ঢিলা হৈ যাব পটককৈ বেছিকৈ দিলে। এই পিঠাটো খাবলৈ বহুত ভাল লাগে আৰু বনাবলৈও বহুত সহজ। এতিয়া মই এইখিনি হৈ গ'ল লাডু। এতিয়া মই এইখিনি আঙুলি নিচিনাকৈ এনেকৈ মুঠি মাৰি দীঘল দীঘলকৈ লৈ ল'ম। এইটো আঙুলি পিঠা বা মুঠি পিঠা বুলিও ক'ব পাৰে আপোনালোকে। এই মুঠি টিপতে এনেকৈ লাডু কৰি ল'ব লাগে। ঠিক একেদৰে মই গোটেইখিনি এনেকৈ বনাই ল'ম। এইবিলাক আমাৰ অসমীয়া জুতি। এনেকৈ গোটেইখিনি মই পিঠা বনাই ল'লোঁ, লাড়ু বান্ধি ল'লোঁ। এতিয়া মই গাখীৰখিনি গৰম হ'বলৈ দি দিছোঁ। গাখীৰখিনি ভালদৰে উতলিব দিছোঁ। ইয়াত মই দিছোঁ ইলাচি। ইলাচি দিলে তাৰ গোন্ধটো বহুত ধুনীয়া আহে, খাবলৈ ভাল লাগে। এই গাখীৰ ভালদৰে উতলোতে মই পিঠাকেইটা দি দিছোঁ। গাখীৰ ভালদৰে উতলিব লাগিব, কেঁচা হৈ থাকিলে দিলে ভাঙি যায়। গাখীৰ উতলিছে ভালদৰে, দেখিছেনে উতলি আছে। এতিয়া লাহে লাহে গোটেইকেইটা পিঠা মই ইয়াত দি দিম। গাখীৰত সিজোৱা পিঠা মোৰ সিজি আছে, ফালে মই ওলোটাই এনেকৈ দি দিলোঁ। দেখিছেনে এটাও লৰচৰ হোৱা নাই, ভাঙি যোৱা নাই, ধুনীয়াকৈ হৈছে, সিজি গৈছে। কেঁচা হৈ থাকিলে ভাঙি যায়, এয়া সিজি গৈছে। ক'ৰবাৰ মই আপোনালোকক দেখুৱাইছোঁ। যদি মোৰ ভিডিঅ'বিলাক চাই ভাল লাগে, প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু নতুনকৈ অহাবিলাকে প্লিজ ছাবস্ক্রাইব কৰি থৈ দিব। এয়া মোৰ পিঠা হৈ গ'ল, গাখীৰো শুহ গৈছে। আপোনালোকে মন গ'লে গাখীৰ অলপ বেছি উলিয়াই থ'ব পাৰে ৰস গাখীৰ, মই এনেকৈ ভাল পাওঁ। এতিয়া মই সজাই ল'ম খাবলৈ। ৰাতিপুৱা এনেকৈ জলপান কৰি খাব পাৰে, বহুত ভাল লাগে। ভিডিঅ'টো যদি চাই ভাল লাগিছে, লাইক কমেণ্ট আৰু ছাবস্ক্রাইব কৰিব আৰু আপোনালোকেও বনাই খাব। এতিয়ালৈকে যদি খোৱা নাই, ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আকৌ এটা নতুন ভিডিঅ' আপোনালোকক লগ পাই আছোঁ।